নমস্কার, মই অপূর্ব। সকলকে ডেস্টিনি জার্নিলৈ স্বাগতম জানাইছো আৰু পুৱাৰ সমাকণ্ড নাই আৰম্ভ কৰিছো আজি দিনটোৰ ৰাতিপুৱা। আজি হল 7 জুলাই 2024 দেওবাৰ, অসমীয়া লেখেৰে আজি আহাৰ মাহৰ 22 দিন। আজি সূৰ্যোদয় পুৱা 4:41, সূৰ্যাস্ত সন্ধিয়া 6:14। আজি তিথি হল শুক্লা দ্বিতীয়া তিথি, নক্ষত্ৰ পূৰ্ণবসু, জোখৰখন কৰণ হল বালক কৰণ। আজি যদি কোনো শিশুৰ জন্ম হয় তেওঁৰ ৰাশি হব কৰ্কট ৰাশি, আৰু কোনো কন্যা আইডৰিটো হলে হব কান্তা যোগ। মনোকল পূৰ্বৰ দুজন দৰে আজিও আপোনালোকে অনুৰোধ, যদি ফেচবুকত চাইছে পেজটো ফলো কৰিব, আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি 1000 টকা বেল আইকনটো প্ৰেছ কৰিব, যাতে অনাগত দিনত আমাৰ এষ্ট্ৰলজি ভিডিঅ'সমূহ আপুনি সহজে পায়। মনোকল 12টা ৰাশি আছে, 12টা ৰাশি কোনকেইটা ৰাখি আজি দিনটোৰ কাৰণে শুভ, কোনকেইটা অশুভ তাকে জনাম। গতিকে ভিডিঅ'টো শেষলৈ চাব, আৰু এই ভিডিঅ' যদি আপুনি ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু বিভিন্ন জনলৈ শ্বেয়াৰ কৰি উপকৃত কৰিব। আৰু এতিয়া জনাব বিচাৰিছো মেষ ৰাশিৰ জাতকসকলে আজি দিনটো কেনে যাব। যদি আপোনাৰ মেষ ৰাশি হয় তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, প্ৰতিদিন দিন আজি যি কাম কৰে তাৰ ভাল ৰিজাল্ট পাব। আজি আপোনাৰ কৰ্মক্ষেত্ৰ উন্নতি যোগ পাব, অৰ্থাৎ আপোনাৰ কৰ্মস্থান উন্নতি হ'ব। আজি আপোনাৰ ব্যৱসায়ভাৱে আপুনি যি কাম কৰে অৰ্থাৎ সেই স্থানতো আপোনাৰ লাভ পাব, আৰু পৰিয়ালৰ মাজত আজি পাৰিবাৰিক অশান্তি আছিলে যদি সেয়া দূৰ হ'ব। গতিকে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন। যদি আপোনাৰ বিষ ৰাখি তেনেহ'লে আজি আপুনি পৰিয়ালতকৈ বেছি কষ্ট কৰিব লাগিব, ঘৰৰ দায়িত্ব পালন কৰিব লাগিব খুব বেছি, আৰু যি স্থানত আপুনি কাম কৰি আছে সেই স্থানতো আপোনাৰ অধিক দায়িত্ব আৰু বুজা পৰিব। গতিকে আজি দিনটো আপোনাৰ ক্ষেত্ৰত বৰ এটা ঠিক নাথাকে, গতিকে যি কাম কৰে সেই কামটো আপোনাৰ ক্ষেত্ৰত অলপ পৰিয়ালতকৈ বেছি কষ্ট হ'ব, আৰু নতুন কাম আপুনি আজি আৰম্ভ নকৰিলে ভাল। যদি আপোনাৰ মিথুন ৰাখি তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল, পাৰিবাৰিক অশান্তিবিলাক দূৰ হ'ব, ঘৰখনৰ শান্তি বিৰাজ কৰিব, প্ৰকাশৰ মাজত ভাল এটা সম্পৰ্ক হ'ব। আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, লাভ হ'ব, আৰু ব্যৱসায়িকভাৱে যি কাম কৰি আছে সেই স্থানত আপোনাৰ আজি লাভ হৈ যোগ থাকে, গতিকে নতুন কামো আপুনি আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ কৰ্কট ৰাখে তেনেহ'লে আজি দিনটো বৰ এটা ঠিক নাথাকে, আপোনাৰ অস্থিৰতা, মনৰ অস্থিৰতা আজি বৃদ্ধি পাব, আপুনি লোৱা সিদ্ধান্ত আজি সহজ নহ'ব, বা যি সিদ্ধান্ত লয় সেই সিদ্ধান্ত আপুনি ভুল বুলি প্ৰমাণিত হ'ব। গতিকে আজি আপুনি কোনো ডাঙৰ সিদ্ধান্ত নোলোৱাই ভাল, বা নতুন কাম আপুনি হাত নিদিয়াই ভাল, আৰ্থিক দিশটোৰ ক্ষেত্ৰতো আপুনি মন কৰিব লাগিব। যদি আপোনাৰ সিংহ ৰাশি হয় তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, আপোনাৰ মান সন্মান বৃদ্ধি পাব, স্বাস্থ্য উন্নত হ'ব, পিতৃ মাতৃৰ ক্ষেত্ৰতো আজি ভাল দিন, আৰু পাৰিবাৰিক অশান্তিও আজি দূৰ হ'ব, অৰ্থাৎ তেওঁলোক সকলো ক্ষেত্ৰত আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, আৰু নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ কন্যা ৰাখি তেনেহ'লে আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা ঠিক নাথাকে, বিশেষকৈ পুৱাৰ পৰা গধূলিলৈকে আজি দিনটো বৰ এটা বিষ অনুভৱ কৰিব, মূৰৰ বিষ বা পেটৰ বিষ তেনেকুৱা ধৰণৰ বিষ অনুভৱ কৰিব। আজি আপোনাৰ পৰিয়ালৰ মাজত বৰ এটা ঠিক নাথাকে, আৰু যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ক্ষেত্ৰতো আজি বৰ এটা পজিটিভ দেখা নাই, গতিকে আজি দিনটো নতুন কাম আপুনি হাতত নোলোৱাই ভাল। যদি আপোনাৰ তোলা ৰাখে তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, আজি আপুনি যি কাম কৰে তাৰ ভাল ৰিজাল্ট পাব, স্বাস্থ্যৰ ক্ষেত্ৰত উন্নত পাব, আৰু আপুনি সামাজিকভাৱে আজি মান প্ৰতিষ্ঠাৰ যোগ পাব, অৰ্থাৎ আপোনাৰ আজি সামাজিকভাৱে স্বীকৃতি পোৱাৰ যোগ থাকে, গতিকে নতুন কামো আপুনি আৰম্ভ কৰিব পৰা ভাল দিন। যদি আপোনাৰ বৃশ্চিক ৰাশি বৰ এটা ঠিক নাথাকে, আজি দিনটোত আপোনাৰ ক্ষেত্ৰত যি পাৰিবাৰিক অশান্তি আছে সেই অশান্তি আগতকৈ বেছি বৃদ্ধি পাব, প্ৰাইভেট মাজতো সু সম্পৰ্ক নাইকিয়া হ'ব, গতিকে আজি দিনটো বৰ এটা ঠিক নাথাকে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো আপুনি যি যি ইনভেষ্ট কৰিছে সেই ইনভেষ্টো আপোনাৰ বৰ এটা লাভ নাথাকিব, গতিকে নতুনকৈ আপুনি আজি আৰম্ভ নকৰাই ভাল। আজি আপোনাৰ কাৰণে বৰ এটা ঠিক নাথাকে, অৰ্থাৎ বিভিন্ন ক্ষেত্ৰৰ পৰা আজি আজি টেনশ্যন অহাৰ যোগ থাকে। যদি আপোনাৰ ধনুৰাশি তেনেহ'লে আজি দিনটোত আপুনি দুইকুল ৰক্ষা কৰি কামটো যত্ন কৰিব, বাকী ঠিকঠাক থাকিব, আৰ্থিক দিশটোৰ ক্ষেত্ৰতো আপুনি ইনভেষ্ট কৰোঁতে অলপ সাৱধান হ'ব লাগিব, আৰু নতুন কাম আপুনি আৰম্ভ কৰিম বুলি ভাবি যদি ভাবে তেনেহ'লে আপুনি দুপৰীয়াৰ পিছত অৰ্থাৎ আপুনি পাছবেলা সময়খিনি কৰিলে ভাল হ'ব। যদি আপোনাৰ মকৰ ৰাখে তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, আজি আপুনি যি কাম কৰে ভাল ৰিজাল্ট পাব, স্বাস্থ্য উন্নত থাকিব, ব্যৱসায় বাণিজ্য আপোনাৰ ভাল হ'ব, গতিকে আজি দিনটো নতুন কাম যদি আপুনি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে আজি কৰিব পাৰে। যদি আপোনাৰ কুম্ভ ৰাখে আপোনাৰ কাৰণে আজি দিনটো ভাল দিন, আপোনাৰ স্বাস্থ্য উন্নত থাকিব, ব্যৱসায়িকভাৱেও আপুনি সফল হ'ব, আৰ্থিকভাৱে আপোনাৰ উন্নতৰ যোগ থাকে, ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰতো আজি দিনটো যথেষ্ট ভাল দিন, গতিকে আজি দিনটো আপোনাৰ যদি নতুন কাম কৰিব বিচাৰিছে আপুনি তেনেহ'লে আজি কৰিব পাৰে। যদি আপোনাৰ মীন ৰাখি তেনেহ'লে বৰ এটা ঠিক নাথাকে, আপুনি পৰিয়ালতকৈ বেছি দায়িত্ব পালন কৰিব লাগিব, অৰ্থাৎ ঘৰৰ দায়িত্ব আপোনাৰ আজি বোজা বৃদ্ধি পাব, স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি অলপ সাৱধান হ'ব, বিশেষকৈ আপোনাৰ কঁকালৰ বিষ, পিঠিৰ বিষটো আজি আপোনাক বৰ কৰামণি কৰিব, গতিকে আপুনি নতুন কাম আজি আৰম্ভ নকৰাই ভাল। থেংক ইউ। আজি এয়া আছিল আজিৰ দিনটোৰ ৰাখি ফল, যিকোনো ৰাখি ফল ভাল পালে গতিকে সকলোৱে শ্বেয়াৰ কৰিবলৈ অনুৰোধ কৰিলোঁ। থেংক ইউ।